ৰেৱতী বাইদেউ দেখোন প্ৰেমেশ্বৰ নহয় প্ৰেমধৰ। একেবাৰে ফিটিঙত যে কথা কি? মোৰ ফিটিংটো বাদ দে, তই দেখোন একেবাৰে দুযোৰ চশমা পিন্ধিলি। মইতো ফিটিঙত থাকিবই লাগিব দেচোন, মোৰ ল'ৰা ডাইৰেক্টৰ মানুহ, তাতে আকৌ এম এল এৰ সোঁ হাত। আপুনি মানে মোৰ কথাটো গম নাপায়, মই চকুৰ অপাৰেশ্যন কৰিলোঁ নহয়। ৰ'ব, আপুনি যে ডাইৰেক্টৰ বুলি ক'লে, মনটো কিহৰ ডাইৰেক্টৰ হ'ল? চিনেমাৰ ডাইৰেক্টৰ আকৌ। সি ৰাজনীতি এৰি চিনেমাত ধৰি লাগে যে? নাই নাই, ৰাজনীতি এৰা নাই, দুইটাই সমানে চলাই আছে। আৰে মোৰ ল'ৰা হয়, ময়ো চিনেমা কৰা যে, এটা সময়ত মই কম চিনেমা কৰিলোঁ নেকি? জ্যোতিদাইটো মোক পিঠিত ঢকিয়াই ঢকিয়াই কৈছিলে, ঐ জয়মতি কৰা সময়ত তোক পাব লাগিছিলে। জ্যোতিদা মানে? কেলে, আমাৰ সেই ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা কথা কৈছো আকৌ। এওঁ দেখোন মনটোতকৈ এখোপ ছাৰ। পিছে ঐ জহনীত যোৱা, তোক যে মই ইমান দিন দেখা নাই, তই ক'ৰবাত ঘৰ যোৱাই আছগে বুলিয়ে ভাবিছিলো মই। কলুৱে দেখোন অপাৰেশ্যন কৰিলো বুলি নেপাললৈ গৈছিলো। অ নেপাললৈ গৈছিলি? ৱা, গাভৰু কালত যে মই তিনিবাৰ গৈছো চাইকেল মাৰি মাৰি নেপাললৈ। চাইকেল মাৰি নেপাললৈ? অ বাইদেউ, মই যাওঁ নেকি? ঐ তই নেপালৰ পৰা আহিছহে, আকৌ নেপাললৈ যাওঁনে? নেপাললৈ নহয়, মানে অফিচলৈ যাওঁ, দেৰি হৈছে। চিন্তা কৰিব নালাগে, মই যেতিয়া দিম বুলি কৈছো মই দিমেই, আৰু বেলেগৰ কথা ক'ৰ পৰা আহিল? কি হ'ল এই, তোমাক কোৱা নাই? ঐ তই বাঁহ তল গছ তল এইবোৰত বহি ছোৱালীৰ লগত ফেন ফেনাই ফোনত কথা পাতি থকাৰ বয়স আছে জানো আ গজেন? এই ৰবা দেই, কোন গজেন? তোৰ কথা কৈছো। গজেন নহয় ৰাজেন। এ গজেন ৰাজেন যিয়েই নহওক, তোৰ বাৰু এতিয়া এইটো কৰাৰ বয়স আছেনে? মই কি কৰিলো মানে ননচেন্স? মাউৰত যোৱা সতচি হোৱা, ঐ তই কাক ইংলিছত গালি পাৰি দেখাইছই? সেইটো মই গালি পৰা নাই, সেইটো মই অট'মেটিকলি ওলাই যায়, সেইটো মোৰ অভ্যাস। গোটেই বেয়া অভ্যাসবোৰৰ ভাণ্ডাৰ ন তই, ছোৱালীৰ লগত কথা পতা, কথাই প্ৰতি ইংৰাজীত গালি পৰা, মদ ভাং বিড়ি চিগাৰেট জুৱা এইবোৰতো আছে। মানে ক'ত ছোৱালীৰ লগত কথা পাতিলো, সেইটো আমাৰ বিৰেণৰ ঘৈণীয়েকে। ওৱাই, মানে তোৰ বিৰেণৰ ঘৈণীয়েকৰ লগত লেটি পেটি, তাৰ মানে তই বোৱাৰী লাভাৰা? এই লেটি পেটি নহয়, অনুদানৰ ঘৰৰ কাৰণে মোক ফোন কৰিছিল। তোৰ হবলা ঘৰ দিয়াৰ পাৱাৰ আছে, তাইক ঘৰ লাগে যদি আমাৰ মনটোক কৈ ঘৰ এটা লৈ ল'বলৈ কবি, একেদিনাই এম এল এক কৈ ঘৰ উঠাই দিব। সি বিশ্বকৰ্মা যে। ঐ তেনেকে নকবি, সি এম এল এৰ মেইন মানুহ, তই সাধাৰণ ভাইচ প্ৰেচিডেণ্টহে, এনেয়ে তই ঘৰ দিম বুলি তাইক লেবেল ফালি নাথাকিবি। মইনো ক'ত লেবেল দিলো, মই পাৰিম কাৰণেহে কৈছো। এটাই ঘৰ দিয়াৰ লেবেল দে, এটাই নেপাল ফুৰি অহাৰ লেবেল দে, তই ভাল লেবেল মাষ্টৰ, লেবেল দিওঁতেই জনম গ'ল। নেপালৰ লেবেলক কোনে দিলে? এই তহঁতৰ সেই লেৰেলা সভাপতিটোৱে, মই তাক ঘৰৰ মুখতে লেবেল ফালি থৈ আহিছো আকৌ। সভাপতি ছাৰ মানে আহিল নেকি? অহা নাই, গৈছেহে অফিচলৈ। মই যাওঁ দেই, তেওঁ আজিও জাৰিব মোক, খবৰ খাতি নিদিয়াকৈ মানুহটো ফুটুংকে ওলাই আহে। এ যা যা, লেৰেলাটোলে ভয় কৰে, এইটো কলিজালৈ ৰাজনীতি কৰো আ, যা যা, এইবোৰৰ যে কি হব নহয়। লাহৰী গাঁও পঞ্চায়ত।